The students, welcome to Oasis Eduzone, where we bring to you your favorite daily newspaper analysis. So, as in news, that is for 6th July 2024, we have all these important topics to know. Okay, so let's start today's newspaper analysis. তো আমাৰ যোনটো ফাৰ্ষ্ট নিউজ হয় আজি সেইটো হয় স্মাৰ্ট চিটিজ মিছন। তো স্মাৰ্ট চিটিজ মিছনটো নিউজত আহিয়ে থাকে, একেদিনাও আহি আছে, আজিও আহিছে, হয় নে নহয়? তো আমি এইটো জানিলো যে বেচিকেলি হোৱাট it talks about what is smart cities mission and smart city কি এটা criteria হ'ব পাৰে because such factual questions are being asked in our prelims examination, right? So recently central government has decided to extend the deadline of smart city. এটোতো হৈ গ'ল news. Okay, smart city mission to extend হল, but then from exam point of view what we need to know is it is centrally sponsored scheme. যদি আহে it is a central sector scheme নহয়, sponsored মানে ষ্টেটৰো কিবা যোগদান থাকিব ইয়াতে ফান্ডিঙত। অকে, কি চেন্ট্ৰেল চেক্টৰটো কি হয়, অনলি চেন্ট্ৰেলে পেমেন্টটো মিনছ ফান্ডিংটো কৰে, আৰু চেন্ট্ৰেলি স্পন্সৰ্ড মিনছ both of state and center take care of the funding. Okay, so central sponsored scheme হয়, launch কেতিয়া হৈছিল, জুন 2015। কিয় হৈছিলে, ট্ৰান্সফৰ্ম 100 cities to provide basic core infrastructure, clean and sustainable environment to enable a decent quality of life to their citizens through the application of smart solutions. Smart solution মানে technology role play হ'ব obviously. That's why the smartphone, smart light হেনকা এইবোৰ smart বহুত বস্তু আহি আছে ন আজিকালি। তো মনত ৰখাৰ কথা হ'ল 2015ত লঞ্চ হ'ল, চেন্ট্ৰেল স্পন্সৰ্ড স্কিম হয়, 100 cities এটা নিজৰ ট্ৰান্সফৰ্ম কৰাৰ কাৰণে এটা প্ৰজেক্ট ৱাইজ যাতে ইনফ্ৰাষ্ট্ৰাকচাৰ এনভাইৰনমেণ্ট এণ্ড স্মাৰ্ট চলিউশ্যনৰ মাধ্যমে আমি স্মাৰ্ট চিটি ক্ৰিয়েট কৰিব পাৰোঁ। অ'কে, এইটোৰ মেইন এইম কি হয়, ইম্প্ৰুভ দ্য কোৱালিটি অফ লাইফ থ্ৰু ছাষ্টেইনেবল এণ্ড ইনক্লুচিভ। ইনক্লুচিভ মানে যাতে ইকুৱেলি চবৰ ডেভেলপমেণ্ট হয়, হয় নে নহয়? যে 100 cities হৈ আছে এইটো নহয় যে 100 চিটিৰ মাজত মানে 10টা মানুহৰ হ'ব বাকী নহয়, 100 চিটি মানে অভাৰঅল চিটিটো। তো এইকাৰণে ছাষ্টেইনেবল যাতে ইনভাইৰনমেণ্টেলি আমাৰ এইটো যাতে ছাষ্টেইনেবল হয়, আৰু আমাৰ কি ইনক্লুচিভ ডেভেলপমেণ্ট। ছাষ্টেইনেবল মানে সেইটো নহয় যে আপুনি ধৰক সেইটো এনজয় কৰিলে, যোনটো আমাৰ এতিয়া টেকন'লজি হ'ল, যিমান আমাৰ ৰিচোৰ্চেছ আছে, এণ্ড আপোনাৰ ফিউচাৰ জেনেৰেশ্যনে একোৱে নাপালে, তো সেইটো নহ'ব। ইট শ্বুড বি ছাষ্টেইনেবল, যাতে আপুনিও কৰক এণ্ড ফিউচাৰ জেনেৰেশ্যনেও যাতে সেইটো উপভোগ কৰিব পাৰে, তেনেকুৱা টাইপৰ। চিম্পল ভাষাত বুজি ল'ব, মনত ৰাখিব। অ'কে, then it's a concept of using again the smart asset hobo using technology, data, innovative solution to improve the efficiency, sustainability and quality in urban areas. Mon dibo 100 cities koise, so it is in urban areas. Okay, then আপোনাক যদি question আহে core infrastructure element of smart city, অপশ্যন দি দিলে কেতিয়াবা আহে ন আজিকালি 6-7 অপশ্যনছো দি দিয়ে UPSC প্ৰিলিমছত। তো অল অফ দ্য এবাভ কেতিয়াবা আমি কৰিলোঁ, কিবা এটা আপুনি চাই ল'ব, ইয়াতে একদম মিনাৰেলছৰ যদি কিবা কথা আহি যায় যে ইয়াতে আমি মিনাৰেলছৰ স্মাৰ্ট চিটিত টেকল কৰোঁ, তো সেইটো ভুল হ'ব। তো কি হয়, জাষ্ট ফৰ আ বেচিক আণ্ডাৰষ্টেণ্ডিং আমি জানো, কিন্তু এক্সামত অভাৰ থিংকিঙত কেতিয়াবা আমি ভুল কৰি দিওঁ, হয়নে নহয়? চ' লেটছ ন' ৱাটাৰ ছাপ্লাই, অবভিয়াছলি পানীটো লাগিব, বেচিক নেচেচিটি, কোৱালিটি অফ লাইফটো ভাল কৰাৰ কাৰণে। ইলেক্ট্ৰিচিটি, চেনিটেশ্যন, ইনক্লুডিং চেনিটেশ্যন অনলি দিলেই নহ'ল, চলিড ৱেষ্ট মেনেজমেণ্টো কৰিব লাগিব, ৰাইট? দেন পাব্লিক ট্ৰান্সপৰ্ট, আৰ্বান মবিলিটিটো যাতে হেম্পাৰ নহয়, চ' ট্ৰান্সপৰ্ট, পাব্লিক ট্ৰান্সপৰ্টটো ভালকৈ দিব লাগিব। এফৰ্ডেবল হাউজিং, পুৱাৰ যিমান আছে হাউজিং, চ' প্ৰধানমন্ত্ৰী আৱাস যোজনা, এইবোৰ বহুতকেইটা স্কিম চলিয়ে থাকে। দেন ৰবাষ্ট IT কানেক্টিভিটি এণ্ড ডিজিটেলাইজেশ্যন, অবভিয়াছলি স্মাৰ্ট চলিউশ্যন লাগিব, হয়নে নহয়? গুড গভৰ্নেন্স লাগিব, যাতে চিটিজেনে পাৰ্টিচিপেট কৰক, আৰু গভৰ্নেন্স মানে ইলেক্ট্ৰনিকেলি আজিকালি যে পৰ্টেল হৈ গ'ল, ৱেবছাইট হৈ গ'ল গভৰ্ণমেণ্টৰ, যাতে ট্ৰান্সপেৰেঞ্চিটো এটা থাকে, আমি চাব পাৰোঁ বস্তু যিমান ইনফৰ্মেশ্যন লাগে, এণ্ড উই কেন গিভ আৱাৰ ফিডবেক অলছ', ৰাইট? দেন ইনভাইৰনমেণ্টটো ছাষ্টেইনেবল হ'ব লাগিব। ছেফটি এণ্ড ছিকিউৰিটি অফ চিটিজেনছ ইনক্লুডিং এল্ডাৰলি, উইমেন এণ্ড চিলড্ৰেন, ৰাইট? এণ্ড হেল্থ এণ্ড এডুকেশ্যন। তো এতিয়া যদি এইটো অপশ্যনছ আহে লগত কিবা মিনাৰেলছৰ কিবা আহি যায়, তো তেনেকুৱা আপুনি মিনছ এলিমিনেট কৰিব পাৰিব যে মিনাৰেলছটো নহ'ব, সেইটোতো বেচিক লাইফত মানে অবভিয়াছলি মিনাৰেলছ প্লে এ পাৰ্ট ইন আৱাৰ লাইফ, বাট বেচিক বস্তু কোৰ্ছ ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ স্মাৰ্ট চিটি ৰিলেটেড এইটো হয়। অ'কে, চ' আই হোপ ইউ গট ইট ৰাইট। চ' আমাৰ নেক্সট নিউজ আজিৰ হ'ল Shanghai Cooperation Organization. Okay, it was in news. Why? Because our 2024 SCO summit, that is Shanghai Cooperation
অৰ্গেনাইজেশ্যন ক'ত শেষ হ'ল আস্থানা কাজাকিস্তানত অ'কে যোন বহুত চব লিডাৰ্ছ ইয়াতে পাৰ্টিচিপেট কৰিছে মেম্বাৰ কাণ্ট্ৰিজ এণ্ড অল তো আমি পঢ়িম এতিয়া আগত চাই লওঁ যে নিউজত কিয় আছিলে বিকজ ৰিচেণ্টলি এতিয়া যদি এক্সামত আহে ৰিচেণ্টলি এতিয়া 2024 SCO চামিট কনক্লুডেড ইন তাজিকিস্তান ৰাছিয়া চাইনা এনেকুৱাতো মনত দিব আস্তানা কাজাকিস্তান অ'কে দেন SCO কেতিয়া মানে এইটো যে চাংঘাই কপাৰেশ্যন অৰ্গেনাইজেশ্যন হয় অৰিজিনেট কিহৰ পৰা হৈছিল মানে আগত চাংঘাই SCOক চাংঘাই 5 বুলি কোৱা আছিলে কিয় বিকজ যেতিয়া এইটো অৰিজিনেট হৈছিল 1996ত ইয়াতে কাণ্ট্ৰিজ কোন আছিলে চাইনা ৰাছিয়া কাজাকিস্তান এতিয়া হ'ল এইবাৰ য'ত হ'ল কাজাকিস্তান কিৰ্গিস্তান এণ্ড তাজিকিস্তান তো অলপ মনত দিব কাজাকিস্তান কিৰ্গিস্তান তাজিকিস্তান অলপ চিমিলাৰ চাউণ্ড কৰে ন চ' এনেকুৱা এই তিনিটা চিমিলাৰ চাউণ্ড কৰা টাইপ এণ্ড চাইনা এণ্ড ৰাছিয়া অ'কে তো চাংঘাই 5 আছিলে দেন এইটো ক্ৰিয়েট কিয় হৈছিলে একচুৱেলি টু কনচাৰ্ণ এবাউট এক্সট্ৰিমিষ্ট ৰিলিজিয়াছ গ্ৰুপ এণ্ড এথনিক টেনশ্যন অ'কে ফলোয়িং দ্য ডিচলিউশ্যন অফ USSR ইন 1991 তো এক্সট্ৰিমিষ্ট যিমান ৰিলিজিয়াছ নামত এথনিক টেনশ্যন যোনটো ক্ৰিয়েট হয় সেইটোক যাতে আমি এড্ৰেছ কৰিব পাৰোঁ সেইটোৰ বাবে কি হৈছিল ক্ৰিয়েট চাংঘাই কপাৰেশ্যন অৰ্গেনাইজেশ্যন দেন চাংঘাই কপাৰেশ্যনটো আগত চাংঘাই 5 হৈছিল কোৱা আছিলে এইটোৰ নামটো চাংঘাই 5 আছিল চাংঘাই 5ৰ পৰা SCO কেতিয়া হ'ল অন 15 জুন 2021 ইন চাংঘাই চাংঘাইত এইটো ষ্টেব্লিছ হৈছিলে চ' চাংঘাই কপাৰেশ্যন হ'ল এডিং উজবেকিস্তান এজ 6th মেম্বাৰ আগত 5 মেম্বাৰ আছিলে নহয় চাংঘাই 5 ৰাইট এতিয়া এই পাঁচটাটো আছিলেই তাৰ লগত এড হ'ল উজবেকিস্তান এড হৈ গ'ল SCO আগত আছিল চাংঘাই 5 দেন হৈ গ'ল এইটো কপাৰেশ্যন অৰ্গেনাইজেশ্যন ৰাইট তো এতিয়া ৰিচেণ্টলি যেতিয়া 2024 চামিট হ'ল তাতে আমাৰ আৰু এটা কাণ্ট্ৰি এনে জেনেৰেলি 8টা আছিলে এতিয়ালৈকে অ'কে দিছ 8 এতিয়া এডিশ্যন এটা হ'ল নতুন বেলাৰুছ অ'কে চ' 9 মেম্বাৰ্ছ হৈ গ'ল এইটো মনত ৰাখিব আগত 8টা কোন আছিল চাইনা ইণ্ডিয়া কাজাকিস্তান কিৰ্গিস্তান তাজিকিস্তান আগতে আছিল চাইনা এণ্ড ৰাছিয়াটো আগতেই আছিল আমি চাংঘাই 5ত কি আছিলে কাজাকিস্তান কাজাকিস্তান কিৰ্গিস্তান অলপ মিছপ্ৰনাউন্স হৈ আছে ক'বলৈ দেন আপোনাৰ তাজিকিস্তান তো চিমিলাৰ চাউণ্ড চাইনা আৰু ৰাছিয়া এইটো আছিলে চাংঘাই 5 ৰাইট আৰু যেতিয়া SCO হ'ল চাংঘাই 5 কোনটো জইন কৰিছিল উজবেকিস্তান দেন পাকিস্তান আৰু ইণ্ডিয়া জইন কৰিলে পাছত আৰু এতিয়া কোন জইন কৰিলে বেলাৰুছ তো ইট হেজ নাও 9 মেম্বাৰ অ'কে চ' ছিগনিফিকেঞ্চটো কি হয় এইটো কিয় আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় বিকজ ইট এড্ৰেছ ছিকিউৰিটি ইছ্যুজ ইন এছিয়া উইথ এছিয়ান মেম্বাৰ্ছ এইকেইটা এছিয়ান মেম্বাৰ্ছে হয় ন তো এছিয়ান মেম্বাৰ্ছৰ লগত যেতিয়া আমাৰ ঘৰৰ ওচৰত যদি নাইবাৰৰ লগত আমাৰ বেছি কলনীৰ কথাটো আমি ভালকে কওঁ তো তেতিয়া আমাৰ চল্ভটো বেছি ভাল হ'ব ন আপুনি এতিয়া ধৰক থাকে যোৰহাটত কিন্তু আপুনি মানুহ যদি আনে আপুনি ধৰক ক'ত বা মানে জাষ্ট এক্সাম্পলৰ কাৰণে কৈ আছোঁ আপুনি কোকৰাঝাৰৰ পৰা আনিছে তো সেইটো ইমান সিহঁতে চাগে বুজিব নোৱাৰিব যোৰহাটৰ মানুহৰ পৰা লৈ আপুনি যদি এড্ৰেছটো ইছ্যু কৰিব পাৰে আপোনাৰ কলনীত যোনটো হৈ আছে বস্তু তো সিহঁতে প্ৰব্লেমটো বেছি বুজি পাব হয়নে নহয় বিকজ দে আৰ ৰিচাইডিং ইন দ্য এৰিয়া অ'কে তো এনেকুৱা চিম্পলি কিবা এটা ডেইলি লাইফত এনেকুৱা কাহানী এটা বনাই বুজি ল'ব বস্তুটো তেতিয়াহ'লে এলিমিনেট কৰিবলৈ হেল্প হ'ব অ'কে চ' ইট ইজ দ্য এড্ৰেছ ছিকিউৰিটি ইছ্যু ইন এছিয়া উইথ এছিয়ান মেম্বাৰ্ছ প্ৰাইমেৰলি এছিয়ান মেম্বাৰ্ছ অ'কে দেন এইটো এতিয়া যে 2024 চাংঘাই কপাৰেশ্যন অৰ্গেনাইজেশ্যন চামিট হ'ল ইয়াতে এটা বস্তু কি হ'ল আমাৰ বেলাৰুছটো চিলেক্ট হ'ল অ'কে বেলাৰুছ okay this color is like very bright na okay it's okay বেলাৰুছ এতিয়া আমাৰ এড হ'ল 2024 ৰাইট 2024 কি হ'ল আমাৰ বেলাৰুছ এণ্ড দেন কি হ'ল আস্থানা এডপ্টেড আস্থানা ডিক্লেৰেশ্যন এজ এইটো ক'ত আমাৰ হৈ আছে এতিয়া চামিটটো ক'ত হ'ল আস্থানা কাজাকিস্তানত হৈছিলে চ' আস্থানা ডিক্লেৰেশ্যন ইন নিউজ ৰিলেটেড টু যদি থাকে চাংঘাই কপাৰেশ্যন অৰ্গেনাইজেশ্যন এইটো মনত ৰাখিব অ'কে এণ্ড এপ্ৰুভ 25 ষ্ট্ৰেটেজিক এগ্ৰিমেণ্টছ অন এনাৰ্জি ছিকিউৰিটি ট্ৰেড ফাইনেন্স ইনফৰমেশ্যন ছিকিউৰিটি তো এনেকুৱা এগ্ৰিমেণ্ট হৈয়ে থাকে ডেট ইজ মিনছ মেইন মনত ৰাখিব আস্থানা ডিক্লেৰেশ্যন অ'কে এডপ্ট হৈছে দেন মেম্বাৰ অফ SCO এডপ্টেড দ্য SCO ডেভেলপমেণ্ট ষ্ট্ৰেটেজি আনটিল 2035 SCO ডেভেলপমেণ্ট ষ্ট্ৰেটেজি কি হ'ব ডেভেলপমেণ্ট হ'লে মানে এইবোৰ বস্তু বেছিক থাকিবই যিহেতু ছিকিউৰিটি ইছ্যুটো টলাৰেট কৰে হয়নে তো অবভিয়াছলি
They will combat terrorism, separatism, extremism, anti-drug strategy, energy cooperation, economic development, cooperation in protecting Indian and eco-tourism. এইটো অলপ ইভেন আউট, ইকনমিক ডেভেলপমেণ্টটো ইকো টুৰিজম থাকিবই, এনাৰ্জি কঅপাৰেশ্যন দেন এইবোৰ বস্তুটো আমাৰ হয় চিকিউৰিটি পাৰ্পজৰ কাৰণে থ্ৰেট, ৰাইট? তো সেইবোৰ বস্তু আপুনি মনত দিব, মনত ৰাখিব, অ'কে? যে বস্তুটো কি হয় বেলাৰুছ, দেন আপোনাৰ আস্থানা ডিক্লেৰেশ্যন, দেন এটা SCO ডেভেলপমেণ্ট ষ্ট্ৰেটেজি, ৰাইট? তো সেনেকুৱা আপুনি মনত যেতিয়া ৰাখিব, ইউ উইল ফিল লাইক ৰিভাইজিং টাইমত আপুনি মনত ৰাখিব যে অ'কে আই ন' দ্য কিৱৰ্ডছ। চ' বেছি পঢ়িব নালাগে, সেইকাৰণে কিৱৰ্ডছবোৰ মনত ৰাখিব, কিৱৰ্ডছটো নোট ডাউন কৰি যাব, অ'কে? চ' আমি চাওঁ নেক্সট নিউজ, এইটো মনত হ'বনে? 2024 ক'ত হ'ল কাজাকিস্তান, কি হ'ল আস্থানা ডিক্লেৰেশ্যন, SCO ডেভেলপমেণ্ট ষ্ট্ৰেটেজি, কোন নতুন এড হ'ল বেলাৰুছ, ৰাইট? আৰু চিকিউৰিটি ইছ্যুজটো ডিল কৰে কোনটো এৰিয়াৰ? এছিয়া, অ'কে? চ' দিছ ৱাজ ইট। দেন আমাৰ নেক্সট নিউজ হ'ল চেনচেক্স, অ'কে? এইটো নিউজত কিয় আছে? বিকজ বম্বে ষ্টক এক্সচেঞ্জ চেনচেক্স হেজ ক্ৰছড 80,000 mark for the first time on July 2024, hitting a new peak of this during the interday trades. তো এইটো এটা ভালে কথা, কিন্তু এইটো আমাৰ নিউজ হৈ গ'ল। এতিয়া আমাৰ এক্সাম পাৰ্সপেক্টিভৰ পৰা উই শুড ন' হোৱাট ইজ চেনচেক্স, অ'কে? তো চেনচেক্স ইজ বেচিকেলি এ ষ্টক মাৰ্কেট ইণ্ডেক্স, অ'কে? That is the stock market index কি হয় সেনসেক্স, that track কি কৰে performance of 30 largest 30, okay, 30 largest and most actively traded companies listed ক'ত হয় companies বোৰ? Bombay Stock Exchange, okay? তো মানে সেনসেক্স কি হয়? stock market index হয় যোনটোৱে performance track কৰে কাৰ? 30 largest and active companies, এই companies বোৰ listing ক'ত থাকে? Bombay Stock Exchange, okay? এণ্ড এতিয়া ষ্টক এক্সচেঞ্জ কি হয় বস্তুটো? এতিয়া বম্বে ষ্টক এক্সচেঞ্জ ধৰি লওক, ষ্টক এক্সচেঞ্জ এইটো আমি চালো চেনচেক্স। এতিয়া ষ্টক এক্সচেঞ্জ কি হয়? ইট ইজ এ চেন্ট্ৰেলাইজ লোকেশ্যন ৱেৰ দ্য শ্বেয়াৰ্ছ অফ পাব্লিকলি ট্ৰেডেড কোম্পানী আৰ বট এণ্ড চল্ড। এই যে লিষ্টিং কৰাটো ক'ত থাকে আমাৰ? বম্বে ষ্টক এক্সচেঞ্জ। তো লিষ্টিং কৰা মানেটো কি? তাতে শ্বেয়াৰটো ট্ৰেড হয়, শ্বেয়াৰ্ছবোৰ মানুহে কিনে নহয়, কোনোবাই বিক্ৰী কৰে, কোনোবাই কিনে, ট্ৰেডাৰ্ছবোৰ। তো পাব্লিকলি ট্ৰেডেড ক'ত হয়? ষ্টক এক্সচেঞ্জ, এণ্ড ইট ইজ এ চেন্ট্ৰেলাইজ লোকেশ্যন, ৰাইট? চ' বম্বে ষ্টক এক্সচেঞ্জ যোনটো হয় এইটো চবতকে আমাৰ পুৰাণা হয়, অল্ডেষ্ট ষ্টক এক্সচেঞ্জ। ষ্টেব্লিছ কেতিয়া হৈছিল? 1875, অ'কে? এণ্ড চেনচেক্স ৱাজ লঞ্চড ইন 1982 বাই বম্বে ষ্টক এক্সচেঞ্জ। মানে বম্বে ষ্টক এক্সচেঞ্জ আগৰ পৰা আছিলে য'ত শ্বেয়াৰ্ছবোৰ আমাৰ কিনা বেচা হয়, অ'কে? সেইটো কেতিয়া হ'ল? 1875। তাৰপিছত বম্বে ষ্টক এক্সচেঞ্জৰ দ্বাৰা কি লঞ্চ কৰা গ'ল? চেনচেক্স। চেনচেক্স মানে কি হ'ল? ষ্টক মাৰ্কেট ইণ্ডেক্স যোনটোৱে পাৰফৰ্মেঞ্চ ট্ৰেক কৰে অফ লাৰ্জেষ্ট কোম্পানীজ। এণ্ড অবভিয়াছলি বম্বে ষ্টক এক্সচেঞ্জ ফৰ্ম কৰিছে, তো কোম্পানীজ লিষ্টিংবোৰ বম্বে ষ্টক এক্সচেঞ্জতে থাকিব, হয়নে নহয়? আৰু চেনচেক্সটো কেনেকুৱা মানে ইউজ কোনে কৰে? ইউজ বাই এনালিষ্ট এণ্ড ইনভেষ্টৰ টু ট্ৰেক ইণ্ডিয়াজ ইকনমিক চাইকেল এজ ৱেল এজ গ্ৰোথ এণ্ড ডিক্লাইন অফ স্পেচিফিক চেক্টৰ। অবভিয়াছ ৰিজন, বেচিক কমন চেন্স কি হ'ব পাৰে? ইকনমিক কণ্ডিশ্যনেতো চাব ন। দেন দ্য চেনচেক্স ইজ ৰিএভালুৱেটেড 2 times a year, এনুৱেলি নহয়, মন দিব, 2 times a year, এটা জুনত, এটা ডিচেম্বৰ, অ'কে? দেন আগেইন আৰু এটা ষ্টক এক্সচেঞ্জ, আপুনি বম্বে ষ্টক এক্সচেঞ্জটো আছেই, নেশ্যনেল ষ্টক এক্সচেঞ্জ এটা আছে, এইটো কেতিয়া হৈছিল? 1996। ক্ৰনলজি মন দিব, আগত হ'ল BSE, দেন হ'ল চেনচেক্স, দেন হ'ল NSE, অ'কে? তো another stock market index named Nifty 50 tracks the performance of 50 companies that are listed on national stock exchange, right? তো আমাৰ ষ্টক মাৰ্কেট ইণ্ডেক্স এতিয়া চেনচেক্স হ'ল, চৰি অলপ মই খেলি মেলি কৰি দিলোঁ, মানে প্ৰথমত আমাৰ বম্বে ষ্টক এক্সচেঞ্জে কি লঞ্চ কৰিছিল? ষ্টক মাৰ্কেট ইণ্ডেক্স, দেট ইজ চেনচেক্স, অ'কে? দেন আমাৰ আৰু এটা ষ্টক মাৰ্কেট কি হয়? নামটো কি হয়? নিফটি 50। চেনচেক্স আৰু নিফটি 50 ষ্টক মাৰ্কেট ইণ্ডেক্সে হয়, খালি ডিফাৰেঞ্চ কি হয়? চেনচেক্সে 30 লাৰ্জেষ্ট এণ্ড এক্টিভ কোম্পানীজটো ট্ৰেক কৰে পাৰফৰ্মেঞ্চ, এণ্ড নিফটি 50 কি কৰে? নামতে আছে 50, চ' ইট উইল ট্ৰেক দ্য 50 কোম্পানীজৰ পাৰফৰ্মেঞ্চ, বাট লিষ্টেড অন নেশ্যনেল ষ্টক এক্সচেঞ্জ যোনটো আছে, এন মনত দিব, নিফটি নেশ্যনেল ষ্টক এক্সচেঞ্জ। আৰু এইটোত কোম্পানীজ 30 কোম্পানীজ কাৰ লিষ্টিঙত আছিল? বম্বে ষ্টক এক্সচেঞ্জ, অ'কে? এণ্ড ইন্ট্ৰডিউচ কেতিয়া হৈছিল এই ষ্টক এক্সচেঞ্জ? দেট ইজ নিফটি 50, 1996।
First আহিছিল Bombay Stock Exchange, then Sensex, and then আমাৰ Nifty 50. Okay, so this was the news. So this is it. Okay, Sensex I hope আপুনি বুজি পালে. Then আমাৰ হ'ল next news, that is Security Appellate Tribunal. এইটো নিউজত কিয় আছে? Because recently Chief Justice of India has emphasized the need for additional, that is Securities Appellate Tribunal benches to keep up with India's growing market and financial transaction during the inauguration of new set premises in Mumbai. তো এইটো হৈ গ'ল নিউজ। চিফ জাষ্টিছে ডিমাণ্ড মিনছ এমফাচাইজ কৰিছে আৰু বহুত বেছি আমাৰ SAT হ'ব লাগে, হয়নে নহয়? তো সেইটো হৈ গ'ল নিউজ। এতিয়া এক্সাম পাৰ্চপেক্টিভৰ পৰা হোৱাট ইজ SAT, কি টাৰ্মছ কিৱৰ্ড আমাৰ নিউজত আছে, তো উই শুড নো এবাউট দ্য কিৱৰ্ড, ৰাইট? SAT কি হয়? ষ্টেচুটৰী বডি হয়। মন দিব, কনষ্টিটিউচনেল বডি যদি আহে, নো, ইটছ এ ষ্টেচুটৰী বডি। ষ্টেবলিছ, ষ্টেচুটৰী মানে কিবা এটা এক্টৰ আণ্ডাৰত এইটো এষ্টাব্লিছ হৈছে। তো এইটোৰ এক্ট কি হয়? আণ্ডাৰ দ্য প্ৰভিজন অফ Section 15 of SEBI Act 1992. This is the act and hence the statutory body. Location ক'ত হয়? মুম্বাই। Okay, and ইয়াতে consist মানে member কোনে থাকে? Presiding officer এটা থাকে and two other member, মানে তিনজন। Okay, তো the presiding officer কাৰ দ্বাৰা appointed হয়? By central government, কিন্তু consultation কাৰ লগত কৰিব লাগিব? Chief Justice of India. Okay, আৰু পাৱাৰ কিহৰ নিচিনা? ছেইম পাৱাৰ এজ চিভিল কোৰ্টৰ নিচিনা সিহঁতৰ পাৱাৰ থাকে। দেট ইজ SATৰ পাৱাৰ ইজ চিমিলাৰ টু আ চিভিল কোৰ্ট। অ'কে, আৰু যদি কোনোবা মানুহে যদি SATৰ ধৰক আপোনাৰ যোনটো জাজমেণ্ট হয় হেপ্পী নহয়, অ'কে, ছেটিছফাই নহয়, দে কেন এপ্ৰ'চ দ্য সুপ্ৰিম কোৰ্ট। অ'কে, তো দিছ ৱাজ দ্য বেচিক থিংক এবাউট আপোনাৰ SAT। এতিয়া SATৰ কি কি ৰিলেশ্যনত মানে হিয়াৰিং কৰে? To hear and dispose of appeals against order passed by SEBI or adjudicating officer under SEBI Act. SEBI Act or under jiman ahe, they will deal with it. Okay, to hear and dispose of appeal against order passed by Pension Fund Regulatory and Development Authority. SEBI keyword মনত ৰাখিব, pension মনত ৰাখিব, and also against order passed by insurance মনত ৰাখিব, Regulatory Development Authority. Okay, so remember the keywords যে কাৰ ক্ষেত্ৰত SEBIয়ে নিজৰ ডিচিশন দিব পাৰে। কেছৰ এটা হ'ল SEBI নহয় সেটে, SEBI হৈ গ'ল এটা হ'ল পেনশন related, that is the pension authority, and then the insurance keyword মনত ৰাখিব, that is IRDAI. Okay, so I hope it is clear, right? Then our next news है net zero economy. Why it was in news? Because recently Niti Aayog formed dedicated multi-sectoral committees to prepare a policy design and create a roadmap for achieving its goal of becoming net zero economy কেতিয়ালৈকে 2070 লৈকে আমি net zero economy achieve কৰিম। এটোৰ বাবে multi sector committee form কৰিছে কোনে? নীতি আয়োগ। তো এইটো হৈ গ'ল নিউজ। Now we have to know about the keyword, that is net zero economy. Net zero economy মানে কি? সেইটো নহয় যে এটা কান্ট্ৰিয়ে একদম এমিশন জিৰ' লৈকে লৈ যাব, ন। It doesn't mean that emission will go up to zero level. But net zero মানে achieving an overall balance. Okay, balance মানে যিমান আপোনাৰ কাৰ্বন এমিশন হৈ আছে, okay, সিমান আপুনি কাৰ্বনটো এটমস্ফিয়াৰৰ পৰা ওলাই আছে। Balance, जितना आ रहा है उतना जा रहा है। Okay, আৰু absorptionটো কেনেকৈ কৰিব পাৰো আমি? যিমান মানে absorb কৰিব লাগে যিমান কাৰ্বন আহি আছে, by creating more carbon sink, that is forest. Okay, forest can absorb more carbon, right? And removal from carbon from the atmosphere কেনেকৈ কৰিব পাৰো? Futuristic technology. We need like carbon capture, storage বোৰ লাগিব, হয় নে নহয়? যাতে আমি এটমস্ফিয়াৰৰ পৰা কাৰ্বনটো ৰিমুভ কৰিব পাৰো। So net zero refers to, যদি আপোনাক এক্সামত আহে, would bring down emission to zero? No, it is wrong. Net zero refer to achieving an overall balance between carbon emission produced and carbon taken out of the atmosphere. Okay, clear? Then এতিয়ালৈকে more than 70 countries promise কৰিছে যে 2050 লৈকে সিহঁতৰ net zero হ'ব, achieve কৰিব। Okay, আমাৰ এতিয়া ইণ্ডিয়া ইনিচিয়েটিভ কি লৈছে এইটোৰ ক্ষেত্ৰত এতিয়ালৈকে? That is the national action plan on climate change, যাতে awareness হওক গোটেইখিনি আমাৰ stakeholdersৰ মাজত, public, agencies of government, scientists, industry, communities,
যাতে সিহঁতে গম পাওক যে ক্লাইমেট চেঞ্জ আমাৰ কিয় এটা থ্ৰেট হয়, কিয় আমি সেইটো ভালকে প্লেনিং এণ্ড প্ৰডাক্টিভ ইউজ কৰিব লাগে, এণ্ড ফৰ দেট নেশ্যনেল একশ্যন প্লেন অন ক্লাইমেট চেঞ্জ। অ'কে, দেন ইণ্ডিয়াই প্ৰমিছ কৰিছে কি টু কাট ইটছ এমিশ্যন বাই 2070 এট দ্য কনফাৰেন্স অফ পাৰ্টিজ 26 গ্লাছগো সামিট। অ'কে, COP 26 যদি আহে, দেট ইজ গ্লাছগো সামিটত আমি প্ৰমিছ কৰিছোঁ যে বাই 2070 we will achieve the net zero emission, right? আৰু 5 প্ৰলং পঞ্চামিত্ৰ মেইনছত ইনভাইৰনমেণ্টত আহিলে আপুনি এইটো কোট কৰিব পাৰিব, হয়নে নহয়? তাতে কি কি হয় যে পাঁচটা আমাৰ কি আমাৰ দিছে যে ষ্ট্ৰেটেজি ফৰ দ্য ক্লাইমেট চেঞ্জ চিনাৰিঅ, যে আমি যাতে নেট জিৰ' ইকনমিও কৰিব পাৰোঁ, ৰিচ 500 গিগাৱাট নন ফচিল এনাৰ্জি কেপাচিটি কেতিয়ালৈকে 2030। এইটো ফেক্টটো অলপ মনত ৰাখিব, বিকজ প্ৰিলিমছত এনেকুৱা কুৱেশ্যন UPSCটো আহিছে এণ্ড APSCত আকৌ আহিব পাৰে। অ'কে, চ' ফেক্টটো এইটো মনত ৰাখিব লাগিব, য'ত ফেক্ট মনত ৰখা দৰকাৰ হোৱা আই উইল গিভ ইউ এণ্ড টেল ইউ। অ'কে, চ' 500 গিগাৱাট যাতে আমাৰ ৰিনিউৱেবল এনাৰ্জি হয়, মিনছ নন ফচিল এনাৰ্জি হয়, কেপাচিটি কেতিয়ালৈকে 2030, এণ্ড মন দিব নেট এমিশ্যন কেতিয়ালৈকে 2070। অ'কে, তো সেইটো মিছমেচ নকৰিব ইয়াৰটো, এণ্ড দেন 50% অফ ইজ এনাৰ্জি ৰিকুৱাৰমেণ্ট ফ্ৰম ৰিনিউৱেবল এনাৰ্জি কেতিয়ালৈকে 2030, 50% of energy, 500 of gigawatt of non-fossil energy, right? Then reduction of total projected carbon emission by 1 billion ton, carbon emission to কমোৱা কেতিয়ালৈকে from now to 2030, এই গোটেইখিনি 2030 এ বেছি হৈ আছে, right? এইটো only 2070. Then reduction of carbon intensity of the economy by 45% by 2030 over 2005 levels. Itu 45% by again 2030 and itu 50%, right? Then achieving the target of net zero emission by 2070. Itu already তো পঞ্চামিত্ৰত কি হয় এইটো আপুনি মন দিব। ওকে, এক্সামত আহে কিন্তু আহিব আকৌ পাৰে। 500 gigawatt non-fossil energy 2030, এটোও 2030 renewable energy but 50%. This is also 2030 carbon intensity but 45%, and this is 2030 again, but it is 1 billion ton of carbon emission আমি যাতে reduction কৰিব পাৰো, and it is only 2070, right? I hope this is clear. Then our next news Assam related হয়, তো national award to শিক্ষা সেতু অসম। তো এইটো আমাৰ কি কি শ্ব' কৰে যে আমাৰ ষ্টেট গভৰ্ণমেণ্টে কিমান ষ্টেপ লৈ আছে ফৰ এডুকেশ্যন ৰেভুলেশ্যন। অ'কে, এডুকেশ্যন ছেক্টৰটো আমাৰ যাতে আৰু ভাল কৰিব পাৰে থ্ৰু দ্য হেল্প অফ টেকনলজি। চ' চায়েন্স এণ্ড টেক কি আমাৰ গভৰ্ণমেণ্ট ইনিচিয়েটিভত হেল্প কৰে যদি কুৱেশ্যন আহে, ইউ কেন গিভ দিছ এক্সাম্পল ফৰ UPSC অলছ'। তো শিক্ষা সেতু অসম, ইটছ এ comprehensive digital platform with 360-degree information কিহৰ ওপৰত, স্কুল ষ্টাফ ষ্টুডেণ্ট। অ'কে, তো এইটো কিহৰ কাৰণে চিলেক্ট হৈছে আমাৰ এই প্ৰগ্ৰামটো শিক্ষা সেতু অসম এজ এ নেশ্যনেল এৱাৰ্ড ফৰ গভৰ্নেন্স ফৰ দ্য ইয়াৰ 2024। চ' ইটছ এ ভেৰি means proud moment, right? তো এইটো ডিজাইন কিয় কৰা গৈছিলে, to serve a single source of information for day-to-day administration operation, reforms in the academic administration, and accessible of all information on a single platform, right? Then management of teacher, attendance of teachers, students, staff সবৰে এইটো manage কৰে এটাই প্লেটফৰ্মৰ থ্ৰুত, হয় নে নহয়? So this is a very good example when you write effective government policies towards our society using science and tech, towards our education field, right? তো শিক্ষা সেতু অসম কি হৈছে, e-governance year of the national award for e-governance for the year 2024. দেন এজ নিউজ ফ্লাডৰ নিউজ বহুত আছে, আমি ডে বাই ডে, যোৱাকালি আমি মেইনছ পাৰ্চপেক্টিভত এটা ফেক্ট ইনক্লুড কৰিছোঁ, তো আৰু আহিব আৰু আমি কভাৰ কৰি থাকিম। আজি আমি অলপ ব্ৰহ্মপুত্ৰৰ বিষয়ত বেচিক টিডবিটছ যোনটো আমাৰ আহিব পাৰে সেইটো জানি লওঁ। তো নিউজত কি আছে যে ব্ৰহ্মপুত্ৰত আমাৰ ৰিভাৰৰ আৰু যে ট্ৰিবিউটাৰিজ ডিগাৰু কলং, these three are flowing above the danger mark, right? The Brahmaputra river is a transboundary river. ক'ৰ পৰা ফ্লো কৰে, তিব্বেত। okay, then north east India মানে অৰুণাচল আসাম এণ্ড দেন ইটো যায় বাংলাদেশ। অৰিজিনেট ক'ৰ পৰা হয়, দেট ইজ চেমায়ংডং গ্লেচিয়াৰ নিয়াৰ মাউণ্টেইন কৈলাশ, তিব্বত, য'ত আমাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰটো কি নামেৰে আমি জানো, চাংপো ৰিভাৰ, ৰাইট? দেন এণ্টাৰ কৰে ইণ্ডিয়া নিয়াৰ দ্য ভিলেজ অফ গেলিং ইন অৰুণাচল প্ৰদেশ, ৰাইট? অৰুণাচল প্ৰদেশত দিহাং নামত মিনছ এণ্ট্ৰি হয়। দেন ইট ফ্ল'জ চাউথ ৱেষ্ট থ্ৰু দ্য আছাম ভেলী এজ দ্য ব্ৰহ্মপুত্ৰ, আছামত আহি নাম কি হয়, ব্ৰহ্মপুত্ৰ। দেন আকৌ যেতিয়া ৰিভাৰ ক্ৰছ কৰে আছাম এণ্ড এণ্টাৰ বাংলাদেশ, বাংলাদেশত গৈ ব্ৰহ্মপুত্ৰ ৰিভাৰৰ নাম কি হৈ যায়, যমুনা।
okay, and তাতে গৈ আকৌ যেতিয়া গংগাৰ লগত জইন কৰে, and গংগা and ব্ৰহ্মপুত্ৰ means তাতে যমুনা and গংগা যেতিয়া togetherly they form as the mighty Padma river, okay, and finally drains into Bay of Bengal. তো এইটো অলপ মনত ৰাখিব। আগত চাংপো, দেন চিয়াং ক'ব পাৰে, দিহাং ৰিভাৰ ক'ব পাৰে অৰুণাচলৰ, দেন ব্ৰহ্মপুত্ৰ আমাৰ অসমত, দেন বাংলাদেশত যমুনা, যেতিয়া গংগা মিলি যায় দেন আমাৰ এইটো পদ্মা ৰিভাৰ হৈ যায়, অ'কে। চ' দিছ ৱাজ ইন নিউজ, চ' আই থট কি এইটো বেচিক বস্তুটো আমি আকৌ ৰিভাইজ কৰি লওঁ, আপোনালোকে জানেই, বাট ষ্টিল we have to revise it so that we are like ready for the prelims now. So the term intended nationally determined contribution is sometime in news. Etu etiao newsot ase 2016 ot etu already ahise, so you have to give me the answer in the comment section, okay. Then last class or answer, as regard the use of international food safety standard as reference point for the dispute settlement, which of the following does WTO collaborate with? Obviously কালি এইটো মই পঢ়িছিলো, এইকাৰণে মই দিছিলো, হয় নে নহয়? Previous question আসলে, so it is Codex Alimentarius Commission, right? So this was it for today's class, है ना? So we will meet again on Monday, because Sunday there is don't come up with newspaper analysis. So eto amar eta ongoing class hoy ase for the important current events, okay. You can join now also, because I provide you the recorded class also, so that you can watch it, or even if you don't have the time to watch recorded class again, you can have the PDFs, highlighted keywords dia ase, jate apuni nije notes banai, নোটছ মই দিয়ে দিছোঁ, বাট ক্ৰিস্প নোটছ যাতে আপুনি নিজে কিৱৰ্ডছ ইউজ কৰি কিৱৰ্ডছৰ হাইলাইটেড এণ্ড অল ৰিভাইজ কৰিব পাৰে লাষ্ট মোমেণ্ট। এতিয়া আমাৰ 18টা ইম্পৰ্টেণ্ট, most important current event of Assam cover হৈছে। So if you are interested, you can join. Okay, so students, today's newspaper analysis is over here. So if you like the session, do share with your friends, colleagues. Okay, so have a good day, and yes, stay safe from Assam floods. Okay.